हेलो সকলে ভালে আছেনে আজি মই আহিছো বালিচৰত আৰু নতুন পানী আহিছে তাত মাছ মাৰো বুলি ভাবিছো চাও মাছ পাওনে নাপাও মই মানে এটা খিলাৰি নহয় মাছ মাৰা পলিথিন লগত লৈ আহিছো যদি পাও ইয়াতে ভৰাম বলকচোন আমি মাছ মাৰি লওঁ এইবিলাক কি গছ গম পাইছেনে মই এবাৰ কৈছিলোঁ যে এইটোক জাও গছ বুলি কয় এইটো জাও গছ বুলি কয় আৰু এই জাও গছটোৰে ঘৰত মানে চোতাল ঝাৰু দিয়াৰ কাৰণে বিৰাট সুবিধা এইটো যদি আমি এনেকৈ ভাঙি লওঁ ন এইটো দহডালমান যদি লগ কৰোঁ তেতিয়াহ'লে চোতাল ঝাৰু দিয়াৰ কাৰণে বেষ্ট মজা কিনিব নালাগে যে নহওক আহক আমি এতিয়া মাছ মাৰি লওঁ অ' দা কি বনাইছে মাছ বনাইছে পাইছেনে মাছ মাছমৰীয়া হয় এটা কথা গম পায় নে আমি যিবিলাক নিমখ খাব তো গম পায় তথাপি মই কওঁ যিবিলাকে গম নাপায় এইবিলাক যে ফেন যে এই ফেনৰ পৰাই কিন্তু নিমখ বনায় সেইটো সাগৰৰ পৰা হয় নদীৰ পৰা নহয় আৰু এইবিলাক ফেন এনেকুৱাবিলাকে যেতিয়া মানে কিবা আমাৰ যেনেকৈ কৈঠা ৰৈ সেই কৈঠা ৰোৱাৰ দৰে জেগাবিলাক ৰাখি দিয়ে আৰু তাতে ফেনবিলাক সোমাই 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 সেইবিলাকৰ পৰা বহুত কিবা কিবি মেহনত কৰি কিনে তাৰ পৰাই নিমখ তৈয়াৰ কৰে বিশটামান পালোঁ দেখাই দি আছোঁ হা বইলা মাছ চব দালিত যদি ভিতৰত পেলাই দিওঁ দালিখন খোৱাৰ টেষ্টিয়ে বেলেগ হ'ব খুহি লওঁ যদিও বা আমি মাছ মৰা খিলাৰি নহয় তথাপি চাৰিজন মিলি এইখিনি পালোঁ এসাঁজ হৈ যাব